মুখ্যমন্ত্ৰী মহোদয়ক আপোনাৰ ধন্যবাদ জনাইছোঁ, কিয়নো আমি এনেকুৱা এখন ঘৰৰ পৰা আহিছোঁ যিহেতু আমি এনেকুৱা ধৰণৰ এটা চাকৰি পাম বুলি আমি সপোনতো ভবা নাছিলোঁ। ইমান ট্ৰিমেণ্ডাছ মানে এটা এমপ্লয়মেণ্ট অপৰচুনিটি দিছে, এক পইচা নিদিয়াকৈ। থেংকছ টু বিজেপি গভৰ্ণমেণ্ট। মই আপোনাৰ তৰফৰ পৰা থেংক ইউ বলা চাহি হওঁ। আগৰ এচা কিছু হতা তো শায়দ আজ মই এই জেগা পে নাই হতি। অসম চৰকাৰৰ যি 1,00,000 নিযুক্তিৰ প্ৰতিশ্ৰুতি আছিল, আৰু সেই 1,00,000 প্ৰতিশ্ৰুতি নিযুক্তিৰ যি প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰত আৰু এধাপ আগুৱাই গৈছে অসম চৰকাৰ। আৰু আজিৰ দিনটোত প্ৰায় 11,000 লোক যি নিবনুৱা আছিল, সেই 11,000 নিবনুৱা আজি সংস্থাপন বা নিযুক্তি প্ৰক্ৰিয়াৰ আন এধাপ আগুৱাই যাব। আৰু এই মুহূৰ্তত আমি যিহেতু খানাপাৰ খেলপথাৰ বাহিৰত উপস্থিত আছোঁ, আৰু ইতিমধ্যে কৈছোঁ 11:00 বজাত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। 11:00 বজাত লগে লগে মুখ্যমন্ত্ৰীয়ে যি এই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা যি 11,000 চাকৰি লাভ কৰা যিসকল যুৱক যুৱতী আছে, যুৱক যুৱতীৰ হাতত নিযুক্তি পত্ৰ তুলি দিব। গতিকে সেইসকল ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা অহা আৰম্ভ কৰিছে, আৰু ইতিমধ্যে তেওঁলোকে বিভিন্ন প্ৰান্তৰ পৰা আহি ইয়াত আজি যি সভা অনুষ্ঠিত হ'ব, এই সভাগৃহত ভিতৰত অৱস্থান কৰিছে। ইতিমধ্যে কেমেৰা পাৰ্চন দেবাংগই বাহিৰৰ যি পৰিৱেশ, সেই পৰিৱেশ ইতিমধ্যে দেখুৱাই আছে যে কিদৰে বিভিন্ন প্ৰান্তৰ লোকসকল আহিছে। আমি দেখুৱাইছোঁ যে বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে লোক অহা আৰম্ভ কৰিছে, আৰু তেওঁলোকে আজিৰে নিযুক্তি প্ৰক্ৰিয়ালৈ আহিছে। আপুনি দাদা নিযুক্তি প্ৰক্ৰিয়াৰ কাৰণে আহিছেনে? হয়, ক'ৰ পৰা আহিছে? মই যোৰহাটৰ পৰা আহিছোঁ। যোৰহাটৰ পৰা কিহত পাইছে আপুনি? মই ফৰগেটৰ। কি ক'ব যে আগতে হ'লে এনেকুৱা আছিল যে পইচা দিছনে চাকৰি পাম, কিন্তু আজিকালি 1 টকা নিদিয়াকৈ চাকৰি লাভ কৰিব লগা হৈছে, কি ক'ব বিচাৰিছে? নাই, এইটো খুব সৌভাগ্য, বৰ্তমান চৰকাৰ ধন্যবাদ দিব লাগিব, কাৰণ এটা 1 টকা নোহোৱাকৈ আমি চাকৰি পাবলৈ সক্ষম হৈছোঁ। কেতিয়াবা ভাবিছিলনে? এইটোতো ভবা নাছিলোঁ, কিন্তু বৰ্তমান যিটো প্ৰক্ৰিয়া চলি আছে সেইটো কাৰণে আমি বহুত সন্তুষ্ট। ধন্যবাদ। নিশ্চয়কৈ, আচলতে ইয়াত যিসকল প্ৰাৰ্থী বা যিসকল আজি নিযুক্তি পত্ৰ লাভ কৰিব তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰিছে, আৰু বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোক আহিছে, আৰু তেওঁলোকে যি আজি নিযুক্তি প্ৰক্ৰিয়া, সেই নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰাৰ বাবে ইতিমধ্যে উপস্থিত হৈছে। আৰু ইতিমধ্যে খানাপাৰা খেলপথাৰত বিভিন্ন প্ৰান্তৰ লোকসকল আহি তেওঁলোকে আহি ভৰি পৰা পৰিলক্ষিত হৈছে। মই আন যুৱকসকল আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম অকণমান যদি এইফালে আহে। ইতিমধ্যে বিভিন্ন প্ৰান্তৰ যুৱকসকল আহিছে, তেওঁলোকে আজি নিযুক্তি প্ৰক্ৰিয়া নকৰে। আপুনি নিযুক্তি প্ৰক্ৰিয়াৰ কাৰণে আহিছেনে? হয়, ক'ৰ পৰা আহিছে? ৰঙাপাৰা। ৰঙাপাৰা কিহত পাইছে আপুনি? সেই ফৰগেটৰ। কি ক'ব বিচাৰিব যে এনেদৰে নিযুক্তি প্ৰক্ৰিয়া লাভ কৰিম বুলি কেতিয়া ভাবিছিলে? আগতে হ'লে এনেকুৱা আছিল যে টকা নহ'লে চাকৰি নহয়। সেইটো এটা গ্ৰেট চেঞ্জ, আৰু ভাল লাগিছে চবক চাই পেলাই। সময়মতে দিছে, দেৰি হৈছে, তথাপিও ভাল লাগিছে। আৰু মুখ্যমন্ত্ৰীৰ পদক্ষেপ কি কৰিব? ভালে, তেওঁৰ যিটো ব্যৱস্থা আছে। নিশ্চয়কৈ, এনেদৰে সকলোৱে মনৰ ভাৱ প্ৰকাশ কৰিছে। মই আন এগৰাকী আছে দাদা, নিশ্চয় নিযুক্তি পত্ৰ লাভ কৰিবলৈ আহিছে। হয়, ক'ৰ পৰা আহিছে দাদা? আমি গোৱালপাৰাৰ পৰা আহিছোঁ। কি কোন বিভাগত পাইছে? আমাৰ দাদাই পাইছে, আমাৰ এই শিক্ষা বিভাগত পাইছে। আপুনি পাইছে নহয়, শিক্ষা বিভাগত পাইছে। গতিকে কি ক'ব বিচাৰিব, ৰাজ্য চৰকাৰ বা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ যি পদক্ষেপ গ্ৰহণ কৰিছে, 1,00,000 নিবনুৱাক চাকৰি দিব আৰু 1 টকা নোহোৱাকৈ, এখন তামোল নোখোৱাকৈ চাকৰি দিম বুলি কৈছিল, আৰু যাৰ আৰম্ভণি ইতিমধ্যে আৰম্ভ হৈছে। বহুত ভাল হৈছে এইটো, আৰু বহুত নিকাকৈ হৈছে, আৰু ভাল লাগিছে, আৰু ভাল লাগিছে। নিশ্চয়, মই আৰু আছে যুৱতী আহিছে, দেখা পাইছোঁ, নিশ্চয় নিযুক্তি পত্ৰ ল'বলৈ আহিছে, বাৰ লগত আহিছে। নিশ্চয়, কি ক'ব বিচাৰিব যি আপোনাৰ বাইদেউ চাকৰি পাইছে, কিহত পাইছে? এছআই। এছআই কি ক'ব বিচাৰিব যে 1 টকা নিদিয়াকৈ চাকৰি লাভ কৰিছে? আগতে এইটো সপোন সপোন কথা আছিল, কিন্তু এতিয়া এইটো দৃঢ়গত পৰিণত হৈছে। হয়, ভাল লাগিছে, আমাৰ ঘৰৰে চবৰে ভাল লাগিছে। নিশ্চয় বাইদেউৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম, এছআই পদত আপুনি লাভ কৰিছে, ক'ৰ পৰা আহিছে? মই মৰিগাঁৱৰ পৰা আহিছোঁ। হয়, আৰু কেনেকুৱা লাগিছে যে 1 টকা নিদিয়াকৈ এয়া নিকা পদ্ধতিৰে আপোনালোকৰ পৰীক্ষা হৈছে আৰু আপোনালোকে চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে, কি ক'ব বিচাৰিম? হয়, মই মানে এই মুহূৰ্ততে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ ধন্যবাদ জনাইছোঁ এই নিযুক্তি প্ৰক্ৰিয়াটো নিকা আৰু স্বচ্ছভাৱে হোৱাৰ বাবে। নিশ্চয়কৈ, মাতৃ আছে যিহেতু, আজি আপোনাৰ কেনেকুৱা লাগিছে যে আপোনাৰ জীয়ৰীয়ে আজি নিযুক্তি পত্ৰ ল'বলৈ আহিছে, চাকৰি ল'বলৈ আহিছে আৰু আপুনি লগত আহিছে? হয়, নমস্কাৰ, মোৰ আজি ভাল লাগিছে, খুব ভাল লাগিছে, আৰু এই সুযোগতে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ ইমান ধুনীয়াকৈ নিয়াৰিকৈ নিকা নিযুক্তি পদ্ধতিৰে নিযুক্তি দিয়াৰ বাবে। নিশ্চয়কৈ, এয়া এগৰাকী মাতৃ অনুভৱ। মই আন এগৰাকী যুৱতী আছে, তেওঁলোকৰ ইতিমধ্যে দেখুৱাইছে মাতৃ আৰু আৰু তেওঁৰ যি জীয়ৰী যিয়ে চাকৰি লাভ কৰিছে তেওঁলোক আহিছে। মই আৰু দেখুৱাইছোঁ বিভিন্ন প্ৰান্তৰ যুৱকসকল আহিছে অকণমান, কিহত? নিশ্চয় পুলিচতে চাকৰি লাভ কৰিছে, ইউবি। কেনেকুৱা লাগিছে যে এই যে প্ৰক্ৰিয়াত চাকৰি পাইছে আপোনালোকে, 1 টকা নিদিয়াকৈ নিকাভাৱে স্বচ্ছভাৱে চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে? আগতে এই পৰিৱেশ নাছিলে, নতুন পৰিৱেশ এটা ঘূৰি আছে, কি ক'ব? এতিয়া মানে আমাৰ বহুতো ভাল লাগিছে, আমাৰ হেমন্ত ছাৰে এনেকুৱা এটা প্ৰস্তুতি লৈছে যে আমাৰ বহু ধৰণৰ নৱনীয়া যিহেতু যুৱক আছে, মানে ফ্ৰীতে আমি
মানে এইটো কাৰণে নিদিয়াক আমি চাকৰি পাইছোঁ, সেইটো কাৰণে আমি বহুত কেইজনে পাইছে একেলগে। আমাৰ আমাৰ গাঁৱৰ গাঁৱৰ পৰা চাৰিজন দিছিলোঁ, তো আমাৰ তিনিজন পাইছে আৰু আমাৰ লগৰী আছে আমাৰ চিৰাং ডিষ্ট্ৰিক্টৰ এইবিলাক সবেই হয়। এটা কথা যে এই যে চাকৰি যেতিয়া আপোনালোকে লাভ কৰিলে এক টকা নিদিয়াকৈ নিকাভাৱে লাভ কৰিছে, বিৰোধী পক্ষে সদায় কৈ থাকে যে স্বচ্ছ হোৱা নাই, আপুনি কি ক'ব বিচাৰিব যে? মোৰ মতে এইটো একদম স্বচ্ছভাৱে হৈছে। আৰু আপোনালোকে একেলগৰ নহয় জানো গোটেইখিনি? নিশ্চয় একেলগতে একেলগৰে আছিল আৰু একেলগে চাকৰি লাভ কৰিছে আৰু সকলো চাগে পুলিচতে লাভ কৰিছে, কি ক'ব বিচাৰিছো পাইছোঁ। এইটোৰ কাৰণে মই হিমন্ত ছাৰক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো স্বচ্ছভাৱে আমাৰ নিকা হৈছে। ঘৰৰ অৱস্থা পাতিও চাগে খুব ভাল নহয়? খুব ভাল নহয়। কি কৰে আপোনাৰ দেউতাই? স্যার খেতি কাম কৰে। আৰু তাৰপাছতো ইমান আগতে হোৱাহেঁতেনতো বহুত পইচা দি চাকৰি তেতিয়াহতো ল'ব নোৱাৰিলেহেঁতেন। হয় হয়, এতিয়া স্বচ্ছভাৱে হৈছে সেইকাৰণে আমি পাইছোঁ। নিশ্চয়। আৰু এজন আছে। হয় নমস্কাৰ, মোৰ নাম নবীন সোণাৰী হয় আৰু মই চিৰাং ডিষ্ট্ৰিক্টৰ পৰা হয়। হিমন্ত নমস্কাৰ, হিমন্ত মামাক মই নমস্কাৰ কৈছোঁ। মামাৰ দিনতে আপোনালোকৰ চাকৰি হৈছে? অঁ, নহ'লে আগতে হোৱাই নাছিল, এইবাৰ স্বচ্ছ আনিকাভাৱে হৈ আছে সকলোবোৰ এক্সামবোৰ আৰু পৰীক্ষাবোৰ আৰু ৰিজাল্টো স্বচ্ছভাৱে দিছে আমাৰ হিমন্ত ছাৰে, তাৰ বাবে ধন্যবাদ জনাইছোঁ। বিৰোধীসকলে কৈ থাকে যে স্বচ্ছভাৱে দিয়াই দিয়ে খেলি মেলি আছে, আপোনালোকেতো লাভ কৰিছে চাকৰি, আপোনালোকে ইমান পইচা দি চাকৰি ল'ব পাৰিলেহেঁতেন জানো? নোৱাৰিলোহেঁতেন। তেনেকুৱা কথাবোৰ কি বুলি ক'ব আচলতে? তেনেকুৱা থাকে আৰু বহুত মানুহ তেনেকুৱা আৰু, এটা আমিতো গম নাপাওঁ, এইটো তেওঁলোকে একো গম নাপায়। নিশ্চয় এইসকল আচলতে একেখন গাঁৱৰ একেলগৰ, তেওঁলোকে আহিছে আৰু এজন আছে। আপুনি কিহত লাভ কৰিছে? আসাম কামাণ্ডত লাভ কৰিছোঁ। এতিয়া কেনেকুৱা, কি ক'ব বিচাৰিব? তাৰমানে মোৰ এই বছৰে প্ৰথম আছিল ইণ্টাৰভিউটো আৰু এই বছৰে উত্তীৰ্ণ হৈছোঁ আৰু বহুত সুখী আছোঁ আৰু। দিছে এবাৰতে পাইছে? অঁ নিশ্চয়। ইতিমধ্যে কৈছোঁ যে এয়া এইসকল আহিছে এটা একেখন জেগাৰে, একেখন স্থানৰে আৰু একেখন জিলাৰে তেওঁলোক বন্ধুসকল আৰু সকলোৱে একেলগে আজি এইদৰে তেওঁলোকে নিযুক্তিপত্ৰ লাভ কৰিবলৈ আহিছে। ইতিমধ্যে কৈছোঁ যে অসম চৰকাৰৰ যি সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া আছিল, 1,00,000 নিযুক্তি প্ৰক্ৰিয়া যি ক্ষেত্ৰত আৰু এধাপ আগবাঢ়িছে আৰু আৰু এখোজ আগবাঢ়ি আজি প্ৰায় 11,000 লোকক যি সংস্থাপন বা যি নিযুক্তি প্ৰক্ৰিয়া, সেই নিযুক্তি প্ৰক্ৰিয়াৰ কাম ইতিমধ্যে আৰম্ভ হ'ব। 11 বজাৰ লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত উপস্থিত হ'ব আৰু তাৰ পাছতেই যি আনুষ্ঠানিকভাৱে যি নিযুক্তি প্ৰক্ৰিয়া, সেই নিযুক্তি প্ৰক্ৰিয়াৰ কাম আৰম্ভ হ'ব। এটা কথা ক'ব লাগিব যে অসম চৰকাৰে যিদৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে যিদৰে প্ৰতিশ্ৰুতি দিছিল যে 1,00,000 চৰকাৰ নিকা চাকৰি নিকাৰ স্বচ্ছভাৱে দিব, সেই প্ৰক্ৰিয়া আৰম্ভ হৈছে। বাইদেউ ক'ৰ পৰা আহিছে? ক'ৰ পৰা আহিছে আপুনি? শিলচৰ। শিলচৰ, আপুনিও চাকৰি লাভ কৰিছে নিশ্চয়, কি পদত লাভ কৰিছে আপুনি? এবি। কি ক'ব বিচাৰিব যে এই যে স্বচ্ছ আৰু নিকা পদ্ধতিৰে আপোনালোকে চাকৰি লাভ কৰিছে, কি ক'ব বিচাৰিব? ক'তো ঘোষ দিব লগা হৈছে নেকি, ক'ৰবাত পইচা দিব লগা হৈছে নেকি? নাই, এসা কুছ নেই হোৱা। তো কিয়া বুলনা চাহেঙ্গে চৰকাৰ কো, চৰকাৰকে ইস কাম কো? মই আপনে তৰফ সে থেংক ইউ বলনা চাহতি হু, আগৰ এসা কুছ হোতা তো শায়দ আজ মই ইস জগা পে নেই হোতি। নিশ্চয়কৈ এয়া হৈছে এইসকল যুৱতী আৰু এইসকলে তেওঁলোকৰ নিজৰ মনোভাৱ প্ৰকাশ কৰিছে। নিশ্চয়কৈ মই আৰু আছে যথেষ্ট যুৱতী এগৰাকী আছে, অকণমান তেওঁলোকৰ বাইদেউ অকণমান আপোনাৰ লগত কথা পাতিব বিচাৰিম। ক'ৰ পৰা আহিছে আপুনি? মই তিনিচুকীয়াৰ পৰা আহিছোঁ। কিহত পাইছে আপুনি? আসাম পুলিচ। কি ক'ব বিচাৰিব যে আজি নিযুক্তিৰ পত্ৰ লাভ কৰিবলৈ আহিছে আপোনাক আৰু কেইদিনমান পিছত হয়তো আপোনালোকেও এনেকৈ কামত আগবাঢ়িব লাগিব, এই যি পদ্ধতিৰে আপোনালোকে চাকৰি লাভ কৰিছে, কি ক'ব বিচাৰিব? ভাল লাগিছে, বহুত ভাল লাগিছে। নিশ্চয়, এয়া বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু আপুনি নিশ্চয় মাতৃ হয় তেওঁৰ, বয়স হয়, কি ক'ব বিচাৰিব বয়স হিচাপে তেওঁ আজি যি সাফল্য? আমি প্ৰধানমন্ত্ৰী এই মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ দিলোঁ, তাৰপিছতে ভাল লাগিছে আৰু ভাইটিয়ে কোনো মানে হেৰি নোহোৱাকৈ নিকাভাৱে পাইছে যেতিয়া ভাল পাইছোঁ। নিশ্চয়, মই আৰু অভিভাৱক নিশ্চয় আপুনিও, মই অভিভাৱক হিচাপে সুধিব বিচাৰোঁ যে নিকা স্বচ্ছ পদ্ধতিৰে চাকৰি লাভ কৰিছে কিন্তু তাৰ মাজত দেখিবলৈ পোৱা গৈছে বিৰোধীয়ে সদায় বিভিন্ন ধৰণৰ কথা কৈ আহিছে, কি ক'ব বিচাৰিব তেওঁলোকক? নহয়, এইটো বিষয় লৈ আমিতো এইখন চৰকাৰৰ দিনতে যি ধৰণে দুখীয়া পৰিয়ালৰ সকলে নিকাভাৱে এপইণ্টমেণ্ট পাবলৈ সক্ষম হৈছে তাৰ বাবে আমি ধন্যবাদ দিছোঁ চৰকাৰ তথা কৰ্মবৃন্দ যিমান আছে কৰ্মচাৰী সকলোকে দিছোঁ ধন্যবাদ আৰু আমাৰ পুলিচ প্ৰশাসনকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান নিকাভাৱে যে আমাৰ ল'ৰা ছোৱালীবিলাকে নিজৰ সাফল্যৰ বাবে এনেকৈ এপইণ্টমেণ্ট পাইছে তাৰ কাৰণে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিৰোধীয়ে কৈ থাকে যে ইয়াত খেলিমেলি আছে, নিযুক্তি প্ৰক্ৰিয়াত খেলিমেলি, এই কথাটো কি কৈছে? নহয়, এইটোতো তেওঁলোকে এটা এনেই চৰকাৰৰ বিৰুদ্ধে কিবা এটা ক'ব বিচাৰিছে কিন্তু আচলতে আমাৰ জনসাধাৰণে কিন্তু এইটো ক'বলৈ নিবিচাৰে, যিসকলে দুখীয়া পৰিয়ালৰ পৰা ধৰি অন্যান্য যিসকলে এপইণ্টমেণ্ট পাইছে সক্ষম হ'ব হৈছে তেওঁলোকেতো তেওঁলোকৰ মুখৰ কথাটো নহয়, তেওঁলোকে বাহিৰৰ পৰা এনেই ওপৰতে চৰকাৰৰ গ্লানি কৰাটোতো আমি ভাল পোৱা নাই। আমি চৰকাৰৰ মানে যিখিনি নিকা স্বচ্ছতা তাক আমি প্ৰশংসা কৰিছোঁ আৰু এনেধৰণৰ যদি পৰৱৰ্তী পৰ্যায়ত চলি থাকে
আমি নিশ্চিতভাৱে আমি চৰকাৰৰ প্ৰতি আমি বহুত মানে গৌৰৱান্বিত হ'ম। নিশ্চয় ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল এগৰাকী অভিভাৱকৰ মন্তব্য। আৰু এগৰাকী অভিভাৱকে যি মন্তব্য কৰিছে সঁচাকৈ গুৰুত্বপূৰ্ণ, যে বিৰোধীসকলে যি সময়ত বিভিন্ন ধৰণে সমালোচনা কৰে, সেই সমালোচনা কেৱল কৰিব লগা এক সমালোচনা। আৰু কাৰণ যি নিকা আৰু স্বচ্ছ পদ্ধতিৰে চাকৰি লাভ কৰিছে সেয়া আচলতে সঁচাকৈ এক অতি গৌৰৱৰ কথা। আপোনালোকে সকলোৱে চাকৰি লাভ কৰিছে, আপুনি কিহত পাইছে? মই এবাৰ কামাণ্ডৰ এছ আই পাইছোঁ। ক'ৰ পৰা আহিছে? মই লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ পৰা আহিছোঁ। গতিকে কি ক'ব বিচাৰিব, যে চৰকাৰে যি চাকৰি দিম বুলি কৈছিল সেয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু আপোনালোকে নিকা পদ্ধতিৰে চাকৰি লাভ কৰিছে? বিশেষ কথা পোনপ্ৰথমে মই মুখ্যমন্ত্ৰী মহোদয়ক আপোনাৰ ধন্যবাদ জনাইছোঁ, কিয়নো আমি এনেকুৱা এখন ঘৰৰ পৰা আহিছোঁ যিহেতু আমি এনেকুৱা ধৰণৰ এটা চাকৰি পাম বুলি আমি সপোনতো ভবা নাছিলোঁ। আজি নিজৰ ধৰক কষ্টৰ বলত আৰু মানে আমি ঘৰৰ ছাপৰ্টৰ বলত বা লগৰ সাহসৰ বলত আমি তেনেকৈ এটা পাবলৈ মানে সক্ষম হৈছোঁ আৰু বহুত বহুত ভাল লাগিছে। এই তাৰ মাজতে এটা কথা কওঁ, যে আপোনালোকে চাকৰি লাভ কৰিলে নিযুক্তি পত্ৰ আজি পাব আপোনালোকে, তাৰ মাজতো বিৰোধীয়ে যে কৈ থাকে যে নিশ্চয় খেলিমেলি হৈছে নিযুক্তি পত্ৰ, এই কথাবোৰক কি বুলি হিচাপ কি ল'ব, কি হিচাপে ক'ব বিচাৰিব? আচলতে এইটো কথাই ক'ম, নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগে, কাৰো কথা ধৰক এনেকৈ শুনিব নালাগে, সফল হ'বই তেনেকুৱা ধৰণৰ কথা। নিশ্চয়। আপুনি ক'ৰ পৰা আহিছে? হয় নমস্কাৰ, মই বৰকুণ্ডৰ পৰা আহিছোঁ, ডিষ্ট্ৰিক্ট ওদালগুৰি হয়। কিহত পাইছে আপুনি? মই আসাম পুলিচ এবিত পাইছোঁ। কি ক'ব বিচাৰিব নিযুক্তি প্ৰক্ৰিয়াক লৈ? কি হয় এইবাৰ বহুতেই ভাল হৈছে কাৰণ নিকা পদ্ধতিৰে হৈছে আৰু চবেই এইবাৰ সুখী কাৰণ আগৰ নিচিনা হোৱা নাই, এইবাৰ বহুত ভালকৈ হৈছে, তাৰে বাবে চবেই এতিয়া চৰকাৰৰ ওপৰত বিশ্বাস আৰু বহুতো ভাল পাইছে ল'ৰাবিলাকে। নিশ্চয়। নিজৰ চাকৰি হোৱাৰ পিছত নিজৰ নিষ্ঠা আৰু সহকাৰ সততাৰে আপোনালোকৰ কাম কৰি যাব? হয় হয় হয়, নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে যিসকল আহিছে আৰু সকলোৱে নিজৰ মনোভাৱ প্ৰকাশ কৰিছে, ইতিমধ্যে যি নিযুক্তি প্ৰক্ৰিয়া সেই বৃহৎ নিযুক্তি প্ৰক্ৰিয়াৰ আৰু এটা ভাগ বাঢ়ি গৈছে আৰু সকলোৱে আজিৰ যি নিযুক্তি প্ৰক্ৰিয়া সেই নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিবলৈ পাই সকলোৱে আচলতে আনন্দিত হৈ পৰিছে। কাৰণ অসম চৰকাৰৰ যি প্ৰতিশ্ৰুতি আছিল 1,00,000 নিযুক্তি, সেই 1,00,000 নিযুক্তিৰ ক্ষেত্ৰত আজি 11,000 পুনৰ লাভ কৰিব। মই এগৰাকী মাতৃও আছে, নিশ্চয় আপোনাৰ সন্তানে লাভ কৰিছে? হয়, অকণমান ওচৰলৈ আহিলে ভাল লাগিব। বাইদেউ আপুনি কিহত লাভ কৰিছে? মই হাই স্কুল টেটৰ কাৰণে কৰিছিলোঁ। কি ক'ব বিচাৰিব, যে আজি নিযুক্তি লাভ কৰিবলৈ আহিছে আৰু এই চৰকাৰৰ দিনত যিদৰে কৈছিল 1,00,000 চাকৰি দিম, তাৰ এটা আৰম্ভণি ইতিমধ্যে আৰম্ভ হৈছে? হয় হয়, আশা কৰিছিলোঁ, দিওঁতে এপ্লাইটোতো 2017তে কৰিছিলোঁ, পাবলৈ সক্ষম নহ'লোঁ বাৰু 2020ত। এইবাৰ ভাল হৈছিলে, কাট অফো ঠিকেই আছে বাৰু, আশা কৰি আছিলোঁ পাম বুলি, ভাল লাগিছে। আনএক্সপেক্টেড হয় কাৰণ ইমান ট্ৰিমেণ্ডাছ মানে এটা এমপ্লয়মেণ্ট অপৰচুনিটি দিছে, এক পইচা নিদিয়াকৈ, থেংকছ টু বিজেপি গভৰ্ণমেণ্ট। ইতিমধ্যে আমি দেখুৱাইছোঁ যে পৰিৱেশ, বাহিৰৰ যি পৰিৱেশ ইতিমধ্যে আমি দেখুৱাইছোঁ আৰু আমি কিছুমান পাছতে ভিতৰৰ যি পৰিৱেশ সেই পৰিৱেশো দেখুৱাম। ইতিমধ্যে আমি পুনৰ কৈছোঁ যে অসম চৰকাৰৰ যি নিযুক্তি প্ৰক্ৰিয়া সেই নিযুক্তি 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত আৰু এধাপ আগবাঢ়ি গৈছে আৰু ইতিমধ্যে বিজেপি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ যি 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ কথা কৈছিল আৰু সেই 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত আৰু এধাপ আগবাঢ়ি গৈছে। আৰু আজিৰ দিনটোতেই প্ৰায় 11 বজাৰ পৰাই যি সভা, সভা আৰম্ভ হ'ব আৰু এই সভাতেই প্ৰায় 11,000 যি নিবনুৱা যুৱক যুৱতী সেই যুৱক যুৱতীৰ হাতত নিযুক্তি পত্ৰ আজি হাতত উঠাই দিব।